জোৰহাট মেডিকেল কলেজ হাসপাতালত বৃদ্ধি পাব চিকিৎসা সেৱাৰ মাচুল, বৃদ্ধি পাব ৰোগীৰ পঞ্জীয়ন মাচুল, বিচনাৰ মাচুল, অস্ত্ৰোপচাৰৰো মাচুল বেছিকৈ আদায় দিব লাগিব ৰোগীয়ে। পূৰ্বতে পঞ্জীয়নৰ বাবদ ৰোগীয়ে দিবলগীয়া হৈছিল 10 টকা, কিন্তু এতিয়া পঞ্জীয়নৰ নামত ৰোগীয়ে দিব লাগিব 20 টকা। ঠিক তেনেদৰে চিকিৎসা মহাবিদ্যালয়খনত বিচনাৰ মাচুলো 10 টকাৰ পৰা বৃদ্ধি পাব 20 টকালৈ। সাধাৰণ অস্ত্ৰোপচাৰৰ মাচুল আছিল 600 টকা, এতিয়া ৰোগীয়ে সাধাৰণ অস্ত্ৰোপচাৰৰ বাবদ ভৰিব লাগিব 3000 টকা। ইফালে জটিল অস্ত্ৰোপচাৰৰ মাচুল হ'ব 6000 টকা। জটিল অস্ত্ৰোপচাৰত পূৰ্বৰ মাচুল আছিল 3000 টকা। লেপ্ৰস্কপিক পূৰ্বতে খৰচ আছিল 3000 টকা, এতিয়া ৰোগীয়ে ভৰিব লাগিব 5000 টকা। চৰকাৰে ৰাজ সাহায্য বন্ধ কৰাৰ বাবে বৃদ্ধি হ'ব মাচুল। অৱশ্যে 530টা লেব টেষ্টত বৃদ্ধি নহয় মাচুলৰ পৰিমাণ। ৰেডিঅ'লজি বিভাগৰ পৰীক্ষাসমূহৰ মাচুলো একেই থাকিব। মই বৃদ্ধি কৰাৰ আগতে প্ৰথমতে কওঁ, আমি ক'ত বৃদ্ধি কৰা নাই। আমাৰ কোনো লেবৰেটৰী চাৰ্জেছ বা কোনো চাৰ্জেছ ক'তোৱেই আমি পইচা বঢ়োৱা নাই, একোতে আগৰ নিচিনাকৈ থাকিব। খালি 3টা ক্ষেত্ৰত আমি পইচা অকণমান বঢ়াব খুজিছোঁ। আমাৰ ৰেজিষ্ট্ৰেশ্যন ফিজ আছিলে 10 টকা, সেইটো 20 টকা কৰিছোঁ। বেড চাৰ্জ আছিলে আমাৰ 10 টকা, সেইটো আমি 50 টকা কৰা হৈছে। আৰু অস্ত্ৰোপচাৰ যিটো খৰচ আছিলে আগতে 600 টকা আছিলে মাত্ৰ, সেইটো আমি 3000 টকালৈ বঢ়াই দিছোঁ। আৰু লেপ্ৰস্কপিক চাৰ্জাৰী যিটো ৰেট আছিলে আগতে 3000 টকা আছিলে, সেইটো আমি 5000 টকালৈ বঢ়াইছোঁ। বাকী সকলোখিনি কলেজত বা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত এই ৰেটবিলাক আগৰ পৰাই বেছি, গোটেইখিনি বেছি। আমাৰ ইয়াতে বহুতখিনি কম আছিলে, ধৰক 600 টকাত। গতিকে আমি এইখিনি বঢ়াইছোঁ। আমাৰ মই কৈছোঁ যে আমাৰ 536টা চাৰ্জেবল হেড আছে আমাৰ ইয়াতে, তাৰে মাত্ৰ আমি 6টা হেডতহে পইচা বঢ়াব খুজিছোঁ, 500টা হেডত বঢ়াব খোজা নাই। আৰু এইখিনি ক্ষেত্ৰত আমি সেইটো হিচাপ ৰাখিছোঁ যে চৰকাৰী দুখীয়া মানুহখিনি যাতে কোনো প্ৰভাৱ নপৰে ইয়াৰ ওপৰত।